ৰূপা সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগো ফ্লোৰ পেইণ্ট সকলো হহে বছৰ বছৰ চলে ফিউচাৰ কুকৱেৰ নিউট্ৰেলা সয়া কাৰণ লাইফৰ ডিমাণ্ড হল বেছি ডুইং ওয়ান ফিভেল সোপ সাললৈ যাছে পুষ্টি আৰু উই ডাউনলোড কিজি মাই আইডিয়া এপ অৰ পাইয়ে 1GB তক মোবাইল ইণ্টাৰনেট বাইৰ এখন আমি খুই নুঠাৰ আগতে সব কাম কৰি দিয়ে তুমি ইমান কিয় প্ৰবলেম পাই আছা কি কলা তুমি বাহ সার্থ পূরণ হলতো এতিয়া বা ভালেই ভাল আৰু অ মই ৰামদেৱকহে বিয়া কৰালো আৰে কি কৈছ ক্লিয়ৰলি কৰ না ভাই মই কো বুজি পোৱা নাই শুন ৰাতি পুৱা বুলে বেলিৰ পোহৰে আমাৰ দেহ মন সজীৱ কৰে গতিকে এতিয়াৰ পৰা ৰাতিপুৱা ঘৰৰ খিৰিকি বন্ধ কৰি শুই থকাটো কমপ্লিটলি বন্ধ তুমি আকৌ কথাটো বেলেগ ভাবি নলবা মানে মই কব খুজিছো একেদিনে মানুহ এজনে অভ্যস্ত হোৱা অভ্যাস এৰিব নোৱাৰে অৱশ্যে কোনোবাই দেখাই দিলে তাইক অভ্যস্ত হোৱা অভ্যাস বুলি চেঞ্জ নকৰোঁ বুলিও খামোচ মাৰি ধৰি থাকিব নালাগিব কি ছাৰ শুনা শুনা অপৰূপা 24 ঘণ্টাৰ 16 ঘণ্টাই অফিচতে থাকোঁ এতিয়া ঘৰত থকা সময়কণতো যদি ইটোৱে ছাৰ সিটোৱে ছাৰ এনেকৈ মাতি থাকে তেতিয়াহ'লে মই দেখোন এনি টাইম ফৰ্মেল হৈয়ে থাকিব লাগিব নৰে অপৰূপা মই এনেকৈ ফৰ্মেল হৈ থকা মানুহ নহয় কিন্তু নহয় দেউতা মানে আচলতে অভ্যাস ঠিক আছে সেইকাৰণে বাৰু মাফ কৰি দিলোঁ কিন্তু সদায় এনেকৈ নহ'ব দেই অভ্যাস এৰিবলৈও ট্ৰাই কৰিব লাগে আৰু অভ্যাস গঢ়িবলৈও ট্ৰাই কৰিব লাগে নহ'লে বোৱাৰীয়ে সৰুৰেকক এই ছাৰ বুলি মতা অভ্যাসটো যদি থাকি যায় তেতিয়াহ'লে মানুহবিলাকে মোক কি বুলি ক'ব বা ময়ে বা মানুহবিলাকক কি বুলি ক'ম কোৱাচোন বাৰু বাকী তোমাৰ এই এই চাফাই অভিযান শেষ হ'ল নহয় চাফাই মানে অলপ চলপ যিখিনি পাৰো হ'ব হ'ব লাহে লাহে কৰা একেদিনে চব শেষ কৰিব নালাগে নহয় একেদিনে গোটেইবিলাক কাম কৰি গা বিষোৱাতকৈ লাহে লাহে আৰামত কৰি যোৱা হয় ইমান ডাঙৰ ঘৰটোনো ক'ত একেদিনাই চাফা কৰিব পাৰিম যিখিনি চকুত পৰিল সেইখিনিকে কৰিম বুলি ভাবিছিলো ভাবিছিলো কাম কৰি ভাগৰ লাগিল নে কাম কৰা ভাৱটোৱে বাদ দিল কাম কৰি ভাগৰ লগা নাই নিজৰ মতে ঘৰখন সজাই ল'ব পৰা কাৰণে ভালহে লাগিছে কিন্তু কিন্তু কি ভাবিছো বিশৃংখলবোৰ চিজিল কৰি নিজেই বিশৃংখল হৈ যোৱাতকৈ যেনে আছে তেনে হৈ থাকিবলৈ দিয়াটো ভাল হ'ব নেকি অ' তাৰ মানে ক'ৰবাত কিবা এটা আৰু কোন হ'ব পেপছৰ ছিলেকশ্যন মানি গৈছো দেই আৰে মই তাইৰ লগত মাত্ৰ এবছৰ কণ্ট্ৰেক্ট কৰিছোঁ কিন্তু এতিয়া যি দেখিছো মই তাইৰ লগত চাগে এদিনো কটাব নোৱাৰি বুজিছ ভাগৰ লগা দেখি খুব ফূৰ্তি পাইছা ন দুখ তোমালে নহয় মোলে কি সদায় এনেকুৱা প্ৰব্লেম হ'লে মোৰ কি অৱস্থা হ'ব বাৰু মই অফিচে চম্ভালিম নে ঘৰৰ কামখিনি চম্ভালিম এনেকৈ যদি কাম কৰি থাকিবলগীয়া হয় নহয় মই কিন্তু মৰিয়ে থাকিম হা অ আৰু এইবিলাকৰ কাৰণে তুমি মোক দুখ দিব নোৱাৰা যি কৰিছে সব বায়ে কৰিছে বায়ে অ তো মোক যদি একো এটা কাম কৰিবলৈকে নিদিয়ে মই কাম কৰ পৰা শিকিম লাগ ভাল যে ভাতকেইটা নিজে খাবলৈ শিকিছা নহ'লে ভাতৰ প্লেট লৈ মই তোমাৰ পিছে পিছে ফুৰি থাকিব লাগিলহেঁতেন কিয় তোমাক ভাত খুৱাব এডাল আজি ভাত খাবলৈ নাপামে চাগে মই সঁচাকৈ নোৱাৰিছো আৰু দেই কি হ'ব এতিয়া কাম কৰা ছোৱালী এজনী বিচাৰি দিয়া না কাম কৰা ছোৱালী কিনো পৃথিৱীত নোহোৱা কথা এটা ক'লো কাম কৰা ছোৱালী বিচৰা ইমান সহজ কথা নহয় নহয় আৰে তুমি ইমান ডাঙৰ বিজনেছ এটা কৰিবলৈ গৈ আছা আৰু তুমি 1000 বা 2000 টকা এটা খৰচ কৰি এজনী কাম কৰা ছোৱালী ৰাখিব নোৱাৰিবানে স্মৃতি বিজনেছটো মোৰ নহয় নহয় দুৱাৰা ছাৰৰহে হলেও সকলো দায়িত্বটো তোমাকেই দিছে দিছে সেইবুলি কাম ষ্টাৰ্ট নোহোৱাৰ আগতে মই সেইবোৰ আননেচেচাৰী কথা ভাবিব নোৱাৰোঁ তেতিয়াহ'লে মোৰ লগতো লাগি নাথাকিবা মোৰ মন গ'লে কাম কৰিম আৰু মন যদি নাযায় নহয় নকৰোঁ বুজিছে বৌ আজিয়ে শেষ আৰু কি এই মানে ৰন্ধা বঢ়াৰ কাম আজিয়ে মোৰ শেষ কিয় অ আপুনি আহি গ'ল যেতিয়া আৰু মই এইবোৰ কিয় কৰি থাকিম ভাত দিম আৰু খাম তাৰমানে তুমি মোক সিমানে ভাল পোৱা এইয়া
ফ্রি হলো বলি ভাবিছিলে দিলে নহয় অকল সেন্টিডাল ফালি সেন্টি ফালি কি সেন্টি ফালিলু মই এ কলু আর কি বাটা কোয়া না কি কব খুজিছিলা নহয় আজিৰ পৰা সব কাম আপোনাৰ ওপৰতে এৰি দি মই আৰাম কৰিম বুলি কোৱাৰ কাৰণে আপোনাক মই ভাল নাপাম বুলি কোৱা নাই জানো অ তুমি সব কাম মোৰ ওপৰতে এৰি দি নিজে আৰাম কৰা কথা ভাবা নাই জানো সেইকাৰণেহে কৈছো সব কাম আপোনাৰ ওপৰত কি এৰি দিম তাৰ ব্যৱস্থা কৰিম তো কি গাঁৱৰ পৰা ছোৱালী এজনী লৈ আনিম কাম কৰাৰ কাৰণে অ মইতো আগৰ পৰাই আনো আনো কৰি আছো সাৰাইহে বোলে মাইকী মানুহ নথকাৰ ঘৰত কাম কৰা ছোৱালী ৰাখিব নালাগে নালাগে অ এতিয়াও নালাগে কিয় তুমি মতা মানুহটো হৈ ইমান দিনে ঘৰখন সম্ভালিলা আৰু এতিয়া মই অহাৰ পিছত কাম কৰা ছোৱালী অনা কথা ভাবিলে কথাটো কেনেকুৱা হ'ব শুনিলে ভাবি চাবাচোন কি হ'বনো তাই ছাৰৰ খাই কি ঢুকুৱাব তাইৰ নামত মাহত যিমান টকা খৰচ হ'ব দাদাই চাগে পাৰ্টিৰ এদিনতে তাতকৈ বেছিহে টকা খৰচ কৰে শুনিছেনে ৰ'ব আপুনিচোন ব্ৰেকফাষ্ট মই মানুহজনী থাকোতে অপৰূপা তুমি অলপ বেছি চিন্তা কৰা দেই তাৰ চাগে অকণমান লৰালৰি হ'ল হলেও কবতো পাৰিলেহেঁতেন তুমিও মানে এজনী ছোৱালী দেই বীজ সিঁচি চাহে লগে লগে ফল খাবলৈ বিচাৰিলে কেনেকে হ'ব কি বনাইছা নাজানো কিন্তু দেই গোটেই ঘৰটো কিন্তু মলমলাই আছে যোৱা যোৱা মোৰ কিন্তু ভোক লাগি গৈছে হয় দিছো ৰুটি কেইখন হেকিলে হৈ গ'ল আৰু হ'ব দিয়া সোনকাল কৰা যোৱা বহুত দিনৰ মূৰতে লেণ্ড ফোনটো পাইছে কোনে বা কৰিছে ৰ'বা চাই লওঁ হেল্ল' অঁ হয় হয় কোনে কৈছে অনুজ অপৰূপা অঁ আছে আছে অপৰূপা তোমাৰ ফোন অঁ দিছোঁ দে অঁ লোৱা প্ৰয়োজন বুলি ভাবিলে কি বস্তু বিচাৰি নাপায় কিয় ফোন কৰিছ সেইটো কওক খবৰ ল'বলৈ কেনে আছ জমি আছে চাগে অনুজ প্লিজ ভদ্ৰভাৱে কথা পাতিলে পাত নহ'লে মই ৰাখো মইতো অভদ্ৰভাৱে কথা পাতিছোঁ বুলি ভবা নাই অৱশ্যে অভদ্ৰ হ'বলৈ মন যায় কিন্তু পৰা নাই অনুজ শুনচোন আমাৰ মাজত এটা ভাল ৰিলেশ্যন আছে আৰু সেইটো মই ভাল হৈ থকাটোৱে বিচাৰিছোঁ কেতিয়া আৰু কি বেয়া হ'বলৈ বাকী থাকে যদি বেয়া হোৱা বুলি ভাবিছই তেতিয়াহ'লে ফোনটো ৰাখ ফোন কিয় কৰিছ মইতো তোক একো অসুবিধা কৰা নাই আৰু তোৰ পৰা মোৰ একো অসুবিধা হোৱাটো মই নিবিচাৰোঁ ৰাখিছোঁ
अच्छा तो ये बात है। हाँ यही बात है। अरे प्रथम दिना खने गुटे इम्प्रेशन है। इनु दोस्त इन माय ओपिनियन अपरूपा एक इम्प्रेशन बेहा हम काम करा ना निकी। व्हाट डू यू मीन? अरे तुक लो ये प्रॉब्लम हो तो भाल कथा एबारते के नुबुझ तार मैं बहाना बनाई की बहाना